খাদ্য ৰক্ষীসকলৰ বাবে এটা ভাল খবৰ। এবাৰ গুৱাহাটী মহানগৰীত খাওগালি। মহানগৰীত 10টা স্থানত হ'ব খাওগালি। দিল্লী অথবা মুম্বাই নিচিনাকৈ অসমতো হ'ব খাওগলি। প্ৰথম অৱস্থাত 2টা স্থানত, পৰৱৰ্তী সময়ত গুৱাহাটী মহানগৰীৰ 10টা স্থানত হ'ব এনেধৰণৰ খাওগলি। ইতিমধ্যে গুৱাহাটী পৌৰ নিগমে নিৰ্ধাৰণ কৰিছে এই 2টা স্থান। হয়, দিল্লী অথবা মুম্বাইত আপুনি খাওগলি বহুত দেখিছে। এতিয়া সেই খাওগলি গুৱাহাটী মহানগৰীত অসমীয়া নিবনুৱা যুৱক যুৱতীসকলক সংস্থাপন দিয়াৰ উদ্দেশ্যেৰে শীঘ্ৰেই মহানগৰীত হ'ব এই খাওগলি অথবা ফুটগলি। গুৱাহাটী পৌৰ নিগমে প্ৰথমে 2টা স্থানত, তাৰ পিছতেই গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ 10টা স্থানত খাওগালি হিচাপে মুকলি কৰিব জি এম চিয়ে। প্ৰথম অৱস্থাত কটন বিশ্ববিদ্যালয়ৰ ফুড বিলাৰ সন্মুখভাগত আৰু দীঘলী পুখুৰীত হ'ব খাওগালি। প্ৰথমতে আমাৰ দীঘলী পুখুৰীৰ যিটো ইতিমধ্যে চলি আছে সেইটো আমি এটা আনুষ্ঠানিকভাৱে আমি নাম দিম, আৰু এটা ফুড বিলাৰসমূহেৰে যিটো আমাৰ ষ্টেচনৰ ফালে যায় সেই ৰাস্তাটো কটন অৱস্থাৰ মাজত তাতে এটা দিয়াৰ কাৰণে আমি চেণ্টাৰ চৰ্চা আমি কৰিছোঁ। খাওগালিত ব্যৱসায় কৰিব বিচৰাসকলে মানিব লাগিব গুৱাহাটী পৌৰ নিগমৰ নীতি নিয়ম। পুৱা 9 বজাৰ পৰা নিশা 9 বজালৈ খোলা ৰাখিব লাগিব দোকান। ৰন্ধাৰ সময়ত পৰিধান কৰিব লাগিব ইউনিফৰ্ম আৰু গ্লোভছ। পৰিষ্কাৰ কৰি ৰাখিব লাগিব চৌপাশ। নীতি নিয়ম উলংঘন কৰিলে জি এম চিৰ ফালৰ পৰা লোৱা হ'ব বিহিত ব্যৱস্থা। যিসকলে তাতে ব্যৱসায় কৰিব তেওঁলোকে সম্পূৰ্ণ ভাল মানে পোচাকেৰে বা এটা ইউনিফৰ্ম থাকিব লাগিব আৰু খুব সুন্দৰ চাফ চিকুণ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। প্লাষ্টিক বৰ্জন কৰিব লাগিব আৰু আমি এটা চিন্তা চৰ্চা কৰিছোঁ যে ৰাতিপুৱা 9 বজাৰ পৰা গধূলি 9 বজালৈকে থাকিব পাৰিব, তাতকৈ বেছি থাকিব নোৱাৰিব আৰু কোনো ধৰণৰ ৰাগিয়াৰ বস্তু তাতে থাকিব নোৱাৰিব। উল্লেখযোগ্য যে এই খাওগালিৰ জৰিয়তে এই নিৰ্দিষ্ট ঠিকনা লাভ কৰিব পদপথৰ ব্যৱসায়ীসকলে। ইয়াৰ লগতে গুৱাহাটীৰ খাদ্যৰক্ষীসকলেও লাভ কৰিব বিভিন্ন সুস্বাদু খাদ্যৰ সোৱাদ। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।